এটা নতুন গান কাজিৰঙাৰ ওপৰত, আৰু সকলোৱে জানে মই কাজিৰঙাৰ ওপৰত কাম কৰি থাকোঁ। ভাল লাগিছে, মই এজন ভাইটি বৰণ বৰণ বিকাশ, তেওঁ নতুন গান কৰিছে কাজিৰঙাৰ ওপৰত। আৰু এজন ভাইটি দিগন্ত, দিগন্ত মাধৱ গোস্বামী, তেওঁ ডিৰেকশ্যন কৰিছে, সম্মান লিখিছে। মোৰ বহুত বহুত শুভকামনা জনালোঁ গানটোৰ প্ৰতি। ভিডিঅ'টো আজি চালোঁ মই, খুব ভাল লাগিলে। মানে কাঞ্চনজংঘাৰ শ্বুটিঙত আছোঁ, তাৰপৰা ৱাকিং কৰাইছোঁ এই কাজিৰঙাৰ গানটো গোটেই। থেংক ইউ ভেৰি মাছ, লাভ ইউ।